আজি বহুত ভাল লাগিছে এটা মানে বিশ্বাস কৰিব নোৱাৰা মোৰ এটা ৰিজাল্ট আহিছে মই বহুত মই এক্সপেক্ট কৰা ইমানো নাছিলোঁ এতিয়া যেতিয়া এইটো পাইছোঁ মই পজিশ্যন মোৰ বহুত ভাল লাগিছে আজি মই প্ৰথম পৰাই বহুত কষ্ট কৰিছিলোঁ বুলি মই ক'ম আৰু মই ঘণ্টা হিচাপত নহয় মই এনেকৈ মই হেৰি মানে মই এটা নিজৰ সিদ্ধান্ত এটা লৈ লওঁ মই আজি কিমান পঢ়িম বুলি আৰু সেইটো মতে মই নিজৰ ৰুটিনটো ফ'ল' কৰি মই পঢ়ি যাওঁ নাই নাই তেনেকৈ নহয় মই নৰ্মেলকৈ মই পঢ়ি গৈছিলোঁ অন্য ছাত্ৰ ছাত্ৰীসকলৰ নিচিনাই মই পঢ়ি গৈছিলোঁ মা দেউতাক দিব বিচাৰোঁ আৰু মোৰ টিচাৰ্ছখিনি আৰু মোৰ গোটেই ছাত্ৰ ছাত্ৰীসকলৰ মানে পৰিয়ালৰ মানুহবিলাকক মই সেইটো দিব বিচাৰিছোঁ মই বহুত হেল্প পাইছিলোঁ মোৰ টিচাৰ্ছবিলাকে মোক বহুত হেল্প কৰিছিলে মা দেউতাই মোক বহুত হেল্প কৰিছিলে টিচাৰ্ছবিলাকে স্পেচিয়েলি মোৰ স্কুলৰ মই এতিয়া ছেণ্ট জোচেফৰ মই ছাত্ৰী বুলি ক'বলৈ মোৰ পৰিচয় দিবলৈ মোৰ খুব গৌৰৱ অনুভৱ হৈছে মই এতিয়া হাই ছেকেণ্ডেৰী মই ছায়েন্স বিষয়ত মই পঢ়িম বুলি ভাবিছোঁ আৰু তাৰপিছত মই মেডিকেল এণ্ট্ৰেঞ্চ আৰু ডক্টৰ হ'বলৈ মই বিচাৰিছোঁ সেইখিনি মই খুব মই গান গাই ভাল পাওঁ মই গান গাওঁ মই সেই তেনেকৈ মই পাৰ কৰোঁ মোৰ খালি সময় অঁ পঢ়োঁ নাই নাই মই ইমান ছ'চিয়েল মিডিয়া অকণমান ইউজ কৰিছিলোঁ মাজতে মই খালি এক্সামৰ আগৰ সময়কণ মই একদম বন্ধ কৰিলোঁ এতিয়া মই মানে মোৰ ষ্টাডিটোত মই ফ'কাছ কৰিছিলোঁ এতিয়া বাকী মই বাকী সময়খিনি মই পঢ়োঁ কিতাপ পঢ়োঁ নিউজ পেপাৰ পঢ়োঁ তেনেকৈ মই কটাওঁ অঁ মোৰ মতে ইউজৰ ওপৰত কথা আপুনি কেনেকৈ আপুনি ইউজ কৰে বস্তুটো আপুনি ভালৰ কাৰণে মই মই বহুত ভালকৈ মানে মই ছ'চিয়েল মিডিয়া বা ইণ্টাৰনেটৰ বহুত ভাল মানে ইউজ আছে মই তেনেকৈ ইউজ কৰিছিলোঁ মই অনলাইন এপছবিলাকতো পৰাও মই পঢ়োঁ বহুত তেনেকৈ মই বহুত হেল্প হৈছিলে মোৰ সেইখিনিৰ পৰা ছ'চিয়েল মিডিয়াৰ পৰা বুলি ক'ব পাৰি আৰু ইণ্টাৰনেটৰ পৰা বুলি ক'ব পাৰি